Guys, good morning and welcome back to my YouTube channel. Aru aji hoise bihu sokoluke bhugali bihu bahut bahut shubhakamona janalu jate ei borkhot apnalokor sokolu phala pura khua ba nodon bodon hok tari kamona korilu aru vlog tu etia start korisu sekor loge vlog tu sai thakibo etia ma ready kori ase jolpan aru khiru banaise ola pasothe puriyar sabji banabo tene bolok etia kitchen ja apnalokok dekham. এতিয়া আহিছো কিচেনত আৰু এয়া মাই ৰেডি কৰি আছে আখৈ আৰু লগতে ক্ৰিম মই সিৰা খাই ইমান ভাল লাগো যাৰ কাৰণে সিৰা আনাও নাই আইবা আখৈ আনিছে আৰু লগতে ক্ৰিম আৰু আছে দৈও আছে এখিনি হৈছে দৈ এয়া মাই উলিয়াই দিছে মানে যোনটো মন যায় সেইটো খাব পৰা যাব আৰু এয়া লস্কৰা বনাই থৈছে এখিনি উলিয়াই ৰাখিছে আৰু পিঠালৰ বনাইছে সেইখিনি বাৰু পাছত দেখাম আপোনালোকক চাই থাকক বাৰু ভিডিঅ'টো এয়া বনাইছে মায়ে খীৰ খীৰ অলপ বনাইছে আৰু ওচৰৰ যিকেইঘৰ মানুহ আছে সকলোৰে ঘৰত দিব দিছে আৰু এয়া বন্দী তাই লৈছে খীৰ সকলোৰে ঘৰত দিবৰ কাৰণে তাই পোষ্ট দি আছে তাই ফটো মাৰিছোঁ বুলি ভাবিছিলে আৰু এজনী চুনচুনী আৰু এয়া আছে চুমু এয়া বিহুৰ কাৰণে গোটেইকেইটা ঘূৰি ফুৰিছে একেলগে তাৰ দি দিয়া ভালনে চনচনী মিঠানে ভাল লাগি যায় মিঠা ভাল লাগিছে লাগিছে বুলি কোৱা মই খাই লওঁ বুলি কোৱা মই খাই লওঁ এইপিনে চাই কোৱা মই খাই লওঁ দেই খোৱা হৈ গ'ল আৰু আমাৰ ইয়াতে ভোগালী মেলা পাতিছে ভোগালী মেলা চাব যাম বুলি ভাবিছোঁ অলপ পাছত আৰু চুলিখিনি মানে ধুই দিছিলোঁ অলপ অলপ ভিজা হৈ আছে যাৰ কাৰণে খুলি ৰাখিছোঁ তেনেহ'লে একেবাৰে ৰেডি হৈ লওঁ তাৰপিছত লগ পাই আছোঁ আপোনালোকক আৰু এতিয়া আহি পাই গ'লোঁ মামাহঁতৰ ঘৰ মামাৰ ছোৱালীজনী যাব লগতে মাহীৰ ছোৱালীজনী তিনিজনী যাম আৰু সিহঁতে ওলাই হয় নাই ৰেডি হৈ আছে দেখুৱাই থাকিম বাৰু মেলাত আপোনালোকক কি কি দেখাব পাৰোঁ চাই থাকক শেষৰলৈকে ভ্লগটো জলদি ওলাই যাম বুলি ভাবোঁতে ভণ্টিজনীৰ কোনোবা ফ্ৰেণ্ড আহিল যাৰ কাৰণে তাই অহাই নাই সেইকাৰণে আমনি লাগি বাহিৰত ওলাই আহিছোঁ আৰু এইফালে মোৰ পৰা নৰৈ টিকলি এজনী কি কৰি আছে নাজানো আৰু ওলাই আহি গ'লোঁ মেলালৈ বুলি আৰু এইফালে ৰশিখা আৰু এইফালে বন্দিতা দুইজনীৰ লগত আহি আছোঁ তেনেহ'লে ব'লক এতিয়া গৈ থাকোঁ
ইফালে এয়া হৈছে লটাৰীৰ দোকান মই লটাৰী দিগে আজিলৈকে লৈ পোৱা নাই ভয় লাগে যদি একোনে পাওঁ পইচা পৰিনে যাব আৰু এইখন হৈছে লটাৰীত যিবোৰ বস্তু লাগিব সেই বস্তুবোৰ লিষ্ট ইয়াত থকা বস্তুবোৰ আছেনে নাই কুপনত ভগৱান জানে আৰু মইতো আজিলৈকে লৈ পোৱা নাই বাৰু আৰু এইফালে কুপন আৰু এইফালে গোটেইখিনি লটাৰীৰ দোকানে বহিছে মই কিন্তু এটা টিকেটো লোৱা নাই এয়া মাকজিয়ে দুইজনীয়ে লৈছে চাই থাকক বাৰু ভিডিঅ'টো দেখাই থাকিম সকলোখিনি আপোনালোকক চকৰিত উঠিছোঁ আমি দুজনী আৰু ঘূৰোৱা নাই বাৰু এতিয়ালৈকে অলপ জোলা নিচিনা জোলাই লৈছে ফাৰ্ষ্টত তাৰপিছতে ঘূৰাব চাই থাকক আৰু চকৰিৰ ওপৰৰ পৰা আপোনালোকক দেখুৱাই দিছোঁ গোটেইবোৰ লাইট লাইট আৰু এতিয়া চকৰি ঘূৰাব হৈছে আৰু এতিয়া মোবাইলত নাথাকোঁ নহ'লে মোবাইল পৰি যাব আপোনালোকক একেবাৰে ঘৰত গৈ লগ পাম আহি পালোঁ আৰু ভাগৰ লাগিছে বহুত ভৰি বিষ উঠি গৈছে কাৰণ খোজকাঢ়ি গৈছোঁ খোজকাঢ়ি আহিছোঁ যাৰ কাৰণে ভৰি বিষ উঠি গৈছে আৰু বহুত ডাঙৰ মেলা হৈছে আপোনালোকে দেখিছে চব ওলাইছে মেলাত আপোনালোকে যদি চাব ইচ্ছা কৰে নহয় চাব আহিব পাৰে আৰু এতিয়া ভিডিঅ'টো আকৌ কণ্টিনিউ কৰিছোঁ এতিয়াৰ পৰা বাৰু চাই থাকোঁ ভিডিঅ'টো শেষলৈকে মেলাৰ পৰা অহাৰ পিছত ভিডিঅ' কৰা নহ'লে বহুত টোপনি লাগি হৈ গ'লোঁ আৰু এইমাত্ৰ সাৰ পাইছোঁ ভাত খাব জগাই দিছে তেনেহ'লে ভাত খাই লওঁ তাৰপিছত ভিডিঅ'টো শেষ কৰিম চাই থাকোঁ ভিডিঅ'টো শেষলৈকে আৰু আজি আমাৰ ভাতৰ লগত আছে এয়া খাচী লগতে এফালে কচুৰ জাল আৰু মাছৰ জোলো আছে কিন্তু মাছৰ জোল মই নাখাওঁ আৰু এফালে মা ভাত খাই হৈ গ'ল আৰু ভিডিঅ'টো আজি ইমানখিনি শেষ কৰিছোঁ বাই বাই